নমস্কাৰ সকলোকে, আজি বনৰীতি ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু থাম্বনেইল দেখি আপোনালোকেতো গম পালেই। হয়, আজি মই লৈ আহিছোঁ গৰৈ মাছৰ পুৰা পিটিকা আৰু এই ৰেচিপিটো খুবেই লোভনীয় আৰু আমাৰ পৰম্পৰাগত খাদ্যৰ ভিতৰতো পৰে। চ' পলম নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। এইয়া গৰৈ মাছ দেওবৰীয়া বজাৰৰ পৰা কিনি অনা হৈছিলে আৰু ধুনীয়াকৈ জীয়াই থৈছোঁ আৰু তাৰ পৰা এই চাৰিটা ললোঁ আৰু ইয়াৰে ভিতৰত দুটা মাছ আমি ঔটেঙাত দি খাম আৰু দুটা মাছ আমি আপোনালোকক ধুনীয়াকৈ পুৰি দেখুৱাম। চ' এতিয়া আমি মাছকেইটা ভালদৰে মাৰি লওঁ আৰু বাছি ল'ব লাগিব। এইয়া দুডাল হলা আমি ৰেডি কৰি লৈছোঁ আৰু আনফালে দুটা গৰৈ মাছ ঔটেঙাত যোনকেইটা আমি দি খাম সেইকেইটা আমি ভালদৰে বাছি ল'লোঁ আৰু ইয়াৰ বাকী দুটা ধুনীয়াকৈ আমি হলাত শিঙি লৈছোঁ। এতিয়া বাকলিখিনি ধুনীয়াকৈ এৰুৱাই লৈছোঁ। স্ক্ৰীণত দেখুওৱাৰ দৰে অলপ অলপ ৰেপি দিব এনেকৈ, তেতিয়া নিমখটো সোমাবলৈ ভাল হয়। এতিয়া মাছকেইটা আমি ধুনীয়াকৈ ধুই ল'ব লাগিব। এনেদৰে টিঙিটাত আমি লৈ লৈছোঁ আৰু ধুনীয়াকৈ ধুই লৈছোঁ। এতিয়া আমি মাছকেইটাত ধুনীয়াকৈ নিমখ সানি ল'ব লাগিব। এনেদৰে ওপৰৰ পৰা তললৈ ধুনীয়াকৈ নিমখ সানি দিব, তেতিয়া পুৰাৰ পিছত যথেষ্ট ভাল লাগে খাই। এতিয়া জুইকুৰা ধৰি লৈছোঁ যাতে এঙাৰৰ তাপত ধুনীয়াকৈ সিজিব পাৰে, সেয়েহে আমি জুইকুৰা ধৰি উঠি এতিয়া আমি বাকীখিনি প্ৰিপেৰেশ্যন চলাই লওঁ। কাৰণ পিটিকাত আমাৰ কি কি বস্তুৰ প্ৰয়োজন সেয়া আমি চাব লাগিব। সেইখিনি বস্তুৱেও বহুত টেষ্টটো ইনহেন্স কৰি দিয়ে। এয়া কেঁচা জলকীয়া ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈছোঁ আৰু এয়া পিঁয়াজো কাটি লৈছোঁ সৰু চাইজৰ। এয়া নিমখ অকণমান লৈছোঁ, লগতে লৈছোঁ ক'লা নিমখ আৰু এয়া লৈছোঁ চাট মচলা অকণমান। নেমু চেপিবৰ বাবে অকণমান নেমু থৈ লৈছোঁ আৰু এয়া খলিহৈ অকণমান লৈছোঁ। আৰু খলিহৈৰ ভিডিঅ' যদি আপোনালোকক লাগে তেন্তে ওপৰৰ আই বাটনত আপোনালোকে ভিডিঅ'টো পাই যাব। আৰু লগতে এয়া লৈছোঁ আদা অকণমান, আমি সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মাছকেইটা আমি পুৰি ল'ব ওলাইছোঁ আৰু যিহেতু জুইকুৰা আমি অলপ আগতে ধৰি থৈছিলোঁ সেয়েহে এঙাৰ অকণমান জমা হ'ল, সেয়েহে এঙাৰৰ তাপতেই সিজিব পাৰিলে বেছি ভাল হয়। জ্বলা জুইত দি দিলে কি হয়, স্কিনটো জ্বলি যায় কিন্তু ভিতৰখিনি হয়তো নিসিজিবও পাৰে, সেয়েহে এনেকৈ আমি ধুনীয়াকৈ পুৰি লৈছোঁ। মাছকেইটাৰ কালাৰ চেঞ্জ হৈ গ'ল, আপোনালোকে মন কৰিছেনে? এতিয়া মাছকেইটা সিজি উঠিলে আৰু কেনেদৰে পিটিকা বনাওঁ এতিয়া আপোনালোকে চাই থাকক। এতিয়া মাছৰ পৰা কাঁইটটো আমি ধুনীয়াকৈ উলিয়াই দিম, নহ'লে পিটিকাত খালে ভাল নালাগিব। আৰু এটা কথা আপোনালোকক কৈ থওঁ, এই মাছৰ পিটিকাবিধ পঁইতা ভাতৰ লগত খাবলৈ বিৰাটেই সোৱাদ
আৰু আপোনালোকে গৰম ভাতৰ লগতো খাব পাৰে। মোৰ পিছে গৰম ভাতৰ লগতহে প্ৰিয়। মই যদি এনেদৰে মাছৰ পিটিকা লৈ লওঁ গৰম ভাতৰ লগত, মোক আৰু একোৱে নালাগে, পিটিকাৰে মই ধুনীয়াকৈ ভাত খাই দিব পাৰোঁ। আপোনালোকেও তেনেকৈ খাইছেনে, আৰু কাৰ কাৰ প্ৰিয় আপোনালোকে কমেণ্ট বক্সত জনাবচোন। আপোনালোকক মই কি কি ইনগ্ৰিডিয়েণ্টছ ইউজ কৰিম পিটিকা বনোৱাত, সেয়া আপোনালোকক মই দেখুৱালোৱে। কিন্তু এটা বস্তু মোৰ দেখুৱাবলৈ আপোনালোকক থাকি গৈছিলে, সেয়া হৈছে মানধনিয়া। মই এতিয়া কাঁহীখনত মানধনিয়াও অকণমান ধুনীয়াকৈ মিহি মিহিকৈ কাটি লৈ লৈছোঁ। আপোনালোকে মন কৰিছেই চাগে স্ক্ৰীণত। আমি এতিয়া কাঁইটটো ছেপাৰেট কৰি দিছোঁ আৰু লগতে মূৰটো ছেপাৰেট কৰি দিছোঁ। আমি মাজৰ অংশখিনিহে ইউজ কৰিম। স্ক্ৰীণত আপোনালোকে মন কৰিছেই চাগে বহুত গৰম হৈ আছে, আৰু সেয়েহে আমি ভালদৰে চুব পৰা নাই, অকণমান লাহে লাহে কামবোৰ কৰা হৈছে। আৰু পিটিকা কৰিলে এটা বস্তু মনত ৰাখিব, গৰৈ মাছত বহুত মিহি মিহি কাঁইট থাকে, সেয়া যাতে আপোনালোকৰ হাতত যাতে নুফুটে, সেইকাৰণে অকণমান আপোনালোকে সাৱধান হ'ব পিটিকা কৰোঁতে। এয়া নেমু পিচ লৈ ধুনীয়াকৈ ওপৰত চেপি দিছোঁ, তেতিয়া টেংগি ফ্লেভাৰ এটা আহে। আৰু এতিয়া বাকীখিনি ইনগ্ৰিডিয়েণ্টছৰ লগত ধুনীয়াকৈ মাছ পুৰাটো মিক্স কৰি দিব লাগিব আৰু ধুনীয়াকৈ পিটিকি দিব লাগিব। খালি সাৱধান হ'ব যাতে কাঁইটে নিবিন্ধে, আৰু ভালদৰে মিক্স কৰাৰ পাছত ৰেডি হৈয়ে যাব, আৰু গৰম গৰম ভাতৰ লগত খাবলৈ পাৰিব বা ঠাণ্ডা ভাতৰ লগত হ'লেও খাব পাৰিব। অকণমানহে কষ্ট নহয় জানো, মাত্ৰ পুৰিব লাগে আৰু যোনখিনি বস্তু আমাৰ মিক্স কৰিব লাগে সেয়া আমাৰ যোগাৰ থাকিব লাগে। আৰু যদি এবাৰ ৰেডি হৈ যায় তেন্তে বহুত ধুনীয়াকৈ বিৰাট তৃপ্তিৰে এসাঁজ ভাত খাব পাৰি। আৰু ইয়াত যে আপোনালোকে দেখিলে মই খলিহৈ এড কৰিছোঁ, সেয়া অপশ্যনেল হয়। যদি আপোনালোকৰ নাথাকে তেন্তে আপোনালোকে নিদিলেও হ'ব, কিন্তু এই বস্তুটো থাকিলে মানে কি হয়, যদি আমি মিক্স কৰোঁ বহুত বেলেগ ধৰণৰ এটা টেষ্ট আহে, মানে বহুত ভাল লাগে খাই। যোনে খাই পাইছে তেওঁলোকেতো গম পাইছে, আৰু যিসকলে খাই পোৱা নাই তেওঁলোকে এনেকৈ অলপ এড কৰি খাই চাবচোন, সঁচাকৈ বহুত বেলেগ ধৰণৰ টেষ্ট, মানে টেষ্টটো পাহৰিব নোৱাৰে। আৰু আপোনালোকে মাছ পুৰা খাওঁতে সাৱধান হ'বলগীয়া এটা কথা হ'ল, যেতিয়া আপোনালোকে মাছ পুৰে বা খাই ধুনীয়াকৈ বাচোঁতে অলপ সাৱধান হ'ব, কাৰণ এইয়া আপোনালোকে চাওকচোন, এয়া হ'ল বৰশী। আপোনালোকে দেখি গম পাইছেই চাগে, মাছটো পুৰোঁতে আমি গম নাপালোঁ, কিন্তু যেতিয়া পিটিকা কৰিছোঁ মাজত আমি টান টান এনেকৈ চুই পাইছোঁ, আৰু তাৰপিছত এয়া চাওঁ যে বৰশীটো আছিলে। গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ, কাৰণ যিহেতু এটা অতিকৈ সাৱধান হ'বলগীয়া কথা, আজি মোৰ লগত হৈছে, হয়তো কাইলৈ আপোনালোকৰ লগতো হ'ব পাৰে। সেয়েহে আপোনালোকে বজাৰৰ পৰা কিনি অনা পিছত আপোনালোকে পটককৈ গম নাপায় কি আছে, কিন্তু বাচোঁতে আপোনালোকে সাৱধান হ'ব, এনেকৈ বৰশীটো পেটৰ ভিতৰত সোমাই আছিলে মাছটোৰ, আৰু আমি পিটিকা কৰোঁতেহে পাইছোঁ। চ' আপোনালোকে এই ক্ষেত্ৰত মন কৰিব, কাৰণ হয়তো কোনোবাই যদি খাই দিয়ে ডিঙিত লাগি ধৰিলে বহুত ডাঙৰ প্ৰব্লেম হ'বলৈ পাৰে। চ' বাকী যিয়ে নহওক, ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে সেয়া কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, আৰু যদি ভাল লাগিছে তেন্তে আপোনালোকৰ বন্ধুবৰ্গৰ লগত কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে যদি ব্লগ ভিডিঅ' চাবলৈ বিচাৰে তেতিয়াহ'লে ৰাইট ভিডিঅ'টো ক্লিক কৰিব, আৰু যদি আপোনালোকে ফুড চেলেঞ্জ চাবলৈ বিচাৰে তেতিয়াহ'লে লেফ্ট ভিডিঅ'টো ক্লিক কৰিব। মই আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'ৰে লগ পাম, তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।